সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। নিশাৰ ভাগত নাৰায়ণপুৰত এটা ভয়ংকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে। এগৰাকী ৰাইচ মিলৰ ব্যৱসায়ী নিশাৰ ভাগত ব্যৱসায় সামৰি ঘৰলৈ উভতি থকাৰ সময়ছোৱাতেই 15-20 জনীয়া এটা ডকাইতৰ দলে আগচি ধৰি আক্ৰমণ চলালে আৰু তাৰ পাছতেই বুজন পৰিমাণৰ ধন লুটপাট কৰি লৈ যোৱাৰ ঘটনা সংঘটিত হৈছে। সমান্তৰালকৈ ব্যৱসায়ীজনক গুৰুতৰভাৱে আহত কৰিছে ডকাইতৰ দলটোৱে। এই ডাঙৰ খবৰটো টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। নাৰায়ণপুৰৰ কাছিকটা দেউৰী গাঁৱত ভয়ংকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে। এগৰাকী ৰাইচ মিলৰ ব্যৱসায়িক ডকাইতৰ দলে নিশাৰ ভাগত চলালে লুটপাট। পোন্ধৰজনীয়া ডকাইতৰ দলে নিশাৰ ভাগত সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড। নিশা ব্যৱসায় সামৰি ঘৰলৈ উভতি অহা এগৰাকী ব্যৱসায়ীক আক্ৰমণৰ লক্ষ্য কৰি ল'লে দুৰ্বৃত্তৰ দলে। সত্য হাজৰিকা নামৰ এগৰাকী ৰাইচ মিলৰ ব্যৱসায়ীক লুটপাট চলোৱাৰ অভিযোগ উত্থাপন হৈছে। আৰু সত্য হাজৰিকা নামৰ ব্যৱসায়ীগৰাকীয়ে নিশাৰ ভাগত ব্যৱসায় সামৰি ঘৰলৈ উভতি আহিছিল এখন মটৰচাইকেলেৰে। বিহপুৰীয়াৰ পৰা ঘৰ অভিমুখে আহি আছিল ব্যৱসায়ীগৰাকী আৰু সেই সময়ছোৱাতেই নিশা 9 মান বজাত 15গৰাকীতকৈ অধিক ডকাইতৰ দলে বাট আগুচি ধৰিছিল ব্যৱসায়ীগৰাকীক আৰু ডকাইতৰ আক্ৰমণত ইতিমধ্যে গুৰুতৰভাৱে আহত হৈছে ব্যৱসায়ী সত্য হাজৰিকা। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ব্যৱসায়ীগৰাকীক ইতিমধ্যে নিশাৰ ভাগত প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ। ইতিমধ্যে লখিমপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পাতাললৈ উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰাৰ খবৰ আহি পৰিছে। আৰু শেহতীয়াকৈ ৰাজ্যখনত এতিয়া বৃদ্ধি পাইছে অপৰাধ প্ৰৱণতা আৰু তাৰ মাজতেই দেখিবলৈ পোৱা গৈছে এইবাৰ এগৰাকী ৰাইচ মিলৰ ব্যৱসায়িক ডকাইতে লক্ষ্য কৰি লৈছে নিশাৰ ভাগত। লক্ষাধিক টকাৰ ৰাইচ মিলৰ সামগ্ৰী লুটি লৈ যোৱাৰ অভিযোগ। ডকাইতৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এগৰাকী ব্যৱসায়ী সত্য হাজৰিকা নামৰ ব্যৱসায়ীগৰাকীয়ে। নিশাৰ ভাগত ব্যৱসায় সামৰি ঘৰলৈ উভতিছিল। বিহপুৰীয়াৰ পৰা মটৰচাইকেলেৰে উভতাৰ পথছোৱাতেই কাছিকটা দেউৰী গাঁৱতেই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ইতিমধ্যে নাৰায়ণপুৰ আৰক্ষীক খবৰ দিয়া হৈছে। নাৰায়ণপুৰ আৰক্ষী উপস্থিত হৈ সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। তেওঁক কৈছে যে পইচা দে, কিমান পইচা আছে উলিয়া, নিদিওঁ বুলি কোৱাত তেওঁলোকে পিছফালৰ পৰা মাৰিছে বুলি কৈছে। তাত আমিও 15-20 জন ল'ৰা আছে, আমি অলপ পিছত গৈ পাইছোঁ। তেহেঁত এতিয়া এডোখৰত কাটিছে তেওঁক আৰু মূৰত মাৰিছে, মূৰৰ গোটেই দমলা দমল, তাৰ হাতটো দাঙিব পৰা নাই বুলি কৈছে। আৰু বাকী এতিয়া চিকিৎসকে জানিব কি ঘটনাটো কিমান জখম হৈছে। আৰু অতি আমাক লখিমপুৰ মেডিকেল কলেজলৈ নিয়াৰ পৰামৰ্শ দিছে চিকিৎসকে। মানে এডোখৰ তেনেকুৱাই হ'ব লাগে, এডোখৰ দায় কটাৰ নিচিনা লাগি আছে, উঠৰ এডোখৰত বহুত দূৰলৈ সোমাই গৈছে। য'ত যোনডোখৰত ঘটনাটো হৈছে সেইডোখৰতে সেইডোখৰত ওচৰতে তেওঁলোকে মদ খাই আছিলে বুলি মামাই এতিয়া মোক ক'লে। তাৰপিছত মামাৰ গোটেই পইচা চইচা যিমান যত আছিলে গোটেই লৈ গৈছে, বাইকখন ভাঙিছে, মোবাইলটো এতিয়ালৈকে মোবাইলটো পাইছে নাই এতিয়ালৈকে গম পোৱা নাই। তালৈ স্পটত মানুহ পঠিয়াইছোঁ আকৌ। আৰু মামাৰ অৱস্থাটো আপোনালোকে দেখিছে। আৰু আমি জেগাটো কাছিকটা দেউৰী গাঁও, আমি অতি শীঘ্ৰে নাৰায়ণপুৰ প্ৰশাসনক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে সেই দোষীকেইজনক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰক, নহ'লে কিন্তু আমি ইয়াতকৈও আমি উৰ্ধতম কৰ্তৃপক্ষৰ ওচৰত কাষ চাপিম। কাৰণ ঘটনাটো আজি চাওক, আজি আমাৰ লগত হৈছে।